মৃত্যুক বোৰ পৰা আঁতৰাই ৰখাটো বেয়া কথা হৈছে। কি অকলি তেনেকৈ কোন কোন তুমি সকলো কথা এনেকৈ ওলোটাকে কিয় ভাবা? ওলোটাকৈ নহয়, কোনোবাই মনত ভাবি থকা কথাবোৰ মই খোলাকৈ কৈ দিওঁ। আমাক ফাঁকি দেখি যেতিয়া তাইক লগ কৰিবলৈ আৰম্ভ কৰিছে, তাইৰ লগত কথা পাতিবলৈ আৰম্ভ কৰিছে, সমস্যা আৰু কাষ চাপিহে আহিব। মই মাক হিচাপে সেইবোৰ চাই থাকিব নোৱাৰোঁ। আজিৰ খণ্ডটি উপভোগ কৰক দিনৰ 2:30 আৰু পুনৰ সম্প্ৰচাৰ সন্ধিয়া 7:30।